চুকা ভৱন তিনিআলিৰ পৰা বগীবিল ব্ৰিজৰ যিটো এপ্ৰচ, সেই এপ্ৰচটো আমাৰ ফ'ৰ লাইন কৰিবৰ কাৰণে অলৰেডি প্ৰস্তাৱ কৰা হৈ গৈছে আৰু এই প্ৰস্তাৱ কৰাৰ পাছত আমাৰ লেণ্ড একুইজিশ্যন অলৰেডি আমাৰ হৈ গৈছে। দুইটা ছাইডে চেণ্টাৰৰ পৰা চুকা ভৱনৰ পৰা দুইটা ছাইডে 75 ফুট ৰাস্তা আমাৰ লেণ্ড একুইজিশ্যন হৈ গৈছে আৰু বগীবিল ব্ৰিজৰ যিখন ব্ৰিজখন আৰু এখন বগীবিল ব্ৰিজৰ পেৰেলি আৰু এখন ব্ৰিজ হ'বৰ কাৰণে আমাক প্ৰায় 12,000 কোটি টকা লাগে। সেইখিনি অনুমোদনৰ কাৰণে NHIDCLৰ লগত যোগাযোগ কৰি থকা হৈছে আৰু এই অনুমোদন হোৱাৰ লগে লগে চুকাব ভৱনৰ পৰা কোলাজানলৈকে সেই অঞ্চলটোত আমাৰ পেৰেলি আমাক ব্ৰহ্মপুত্ৰৰ ওপৰত আৰু এখন দলং নিৰ্মাণ হ'ব। আগৰ যিখন যিমান আছে তাত খালি এবাৰ অকল ৰোড ব্ৰিজ হ'ব, ৰোড কাম ৰেল নহয়, কাৰণ ৰেল অলৰেডি আছে, সেইকাৰণে অকল ৰোড ব্ৰিজ হ'ব। সেইকাৰণে আগতে যিমান খৰচ হৈছিলে তাতকৈ অলপ কিছু খৰচ কম হ'ব হৈ গৈছে। ভূমি অধিগ্ৰহণ আগতেই কৰা হৈ গৈছে, আগৰ যিটো প্ৰপজেল আছিলে আমাৰ মাজৰ পৰা দুইটা ছাইডে আমাৰ 75 ফুট আমি 150 ফুটকৈ লোৱা হৈছে, লেণ্ড একুইজিশ্যন হৈ গৈছে, কোনো লেণ্ড একুইজিশ্যনৰ প্ৰব্লেম নাই। যিদিনা হোৱাৰ হ'ব তেতিয়া আমি ব্ৰিজৰ কাম আৰম্ভ কৰোঁ। সেইটো যেতিয়ালৈকে ব্ৰিজৰ চেংচনটো আহিব NHIDCLৰ লগত, মই ভাবোঁ যে এতিয়া 25ৰ বা কিমানৰ 26ৰ ভিতৰত আমাৰ কাম ইয়াৰ আৰম্ভ হ'ব। প্ৰক্ৰিয়া মানে ধৰক চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ লগত কথা চলি আছে NHIDCLৰ লগত, কাৰণ অলৰেডি যিটো জোনাইটো লখিমপুৰ সেই নেশ্যনেল হাইটো ফ'ৰ লাইন হৈ গৈছে, তাৰ লগত লিংক আপ কৰি একেলগে হোৱাৰ এটা প্ৰচেষ্টা কৰি থকা হয়।